অসম আৰক্ষীৰ বাছনি পৰীক্ষাৰ বাবে হাজু নলবাৰীৰ যুৱক যুৱতী প্ৰশিক্ষণ শিবিৰৰ আনুষ্ঠানিকভাৱে মুকলি বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ। নলবাৰী আৰু খগ্ৰাপাৰত বুধবাৰৰ পৰা আৰম্ভ হৈছে আৰক্ষীৰ প্ৰশিক্ষণ শিবিৰ। ইফালে খগ্ৰাপাৰ হাইস্কুল খেলপথাৰ আৰু নলবাৰী মহাবিদ্যালয় খেলপথাৰত প্ৰশিক্ষণ শিবিৰৰ শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব তথা নলবাৰীৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাই। ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা মৰ্মে আৰক্ষী বিভাগত খালী হৈ থকা পদৰ নিযুক্তিৰ বাবে মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব তথা নলবাৰীৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ তত্বাৱধানত খগ্ৰাপাৰ আৰু নলবাৰী মহাবিদ্যালয়ৰ খেলপথাৰত এক অসম আৰক্ষীৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰ মুকলি কৰা হয়। ইয়াৰে ঐতিহ্যমণ্ডিত খগ্ৰাপাৰ হাইস্কুল খেলপথাৰত বুধবাৰে ৰাতিপুৱা 10 বজাৰ পৰা প্ৰায় ৮২৫ গৰাকী যুৱক যুৱতীয়ে অসম আৰক্ষীৰ বাছনি পৰীক্ষাৰ বাবে সাজু হোৱা উক্ত প্ৰশিক্ষণ শিবিৰটো মুকলি কৰে বিধায়ক জয়ন্ত মল্ল বৰুৱাই। বৰিগক বনভাগ মণ্ডল বিজেপিৰ সভাপতি ডিম্বেশ্বৰ বেজবৰুৱাৰ সভাপতিত্বত অনুষ্ঠানটি ৰূপায়ণ কৰা হয়। উক্ত অনুষ্ঠানত উপস্থিত নলবাৰী জিলা বিজেপিৰ সভাপতি ডাঃ মৃগাংক তালুকদাৰ, খগ্ৰাপাৰ জিলা পৰিষদৰ সদস্য পংকজ ডেকাৰ লগতে প্ৰশিক্ষকসকল উপস্থিত থাকে। অনুষ্ঠানটিৰ আঁত ধৰে বিজেপি নেতা মৃগেন শৰ্মাই। জয় জয়তে আপোনালোক আটাইলৈকে শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি আপোনালোকৰ সকলোৰে উৎসাহ দেখি নিশ্চয়কৈ বিশ্বাস জন্মিছে যে এইবাৰ নলবাৰীবাসীয়ে বা নলবাৰীৰ যুৱক যুৱতীসকলে আৰক্ষী বিভাগৰ এই যি চাকৰি ওলাইছে এই পদত অত্যন্ত সুফল লগাবলৈ সক্ষম হ'ব। আপোনালোক সকলোলৈকে এই চেগতে ধন্যবাদ এইকাৰণে জনাইছো যে আমি সকলোৱে প্ৰথম আৰম্ভ কৰিছো ভাৰত মাতাৰ জয়েৰে। আমি সকলোৱে ভাৰত মাতৃক সেৱা কৰিবৰ কাৰণে আৰক্ষীৰ দৰে এক অত্যন্ত গুৰুত্বপূৰ্ণ বিভাগৰ চাকৰিৰ কাৰণে আবেদন কৰিছো আৰু আমাৰ চৰকাৰ গঠন কৰাৰ পিছতে আনকি নিৰ্বাচনৰ সময়ত আমি কৈছিলো যে আমি 1 লাখ যুৱক যুৱতীক এবছৰৰ ভিতৰতে চাকৰিত মকৰল কৰিম আৰু সেই মৰ্মে আমাৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। আমি এই 1 লাখৰ ভিতৰত ৩৫ৰ পৰা ৪০,০০০ চাকৰি আৰক্ষী বিভাগত আছে। গতিকে 35 to 40% চাকৰি আৰক্ষী বিভাগৰ চাকৰি। এই কেইদিনৰ ভিতৰতে কেইদিনমান পিছতে যে আবেদনকাৰী যোৱা সময়ত আবেদন কৰিছিল তেখেতসকলৰ সেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰাই বিভিন্ন ধৰণৰ পৰীক্ষাসমূহ ফিজিকেল টেষ্টসমূহ আৰম্ভ হ'ব। তাৰ লগে লগে আৰু নতুন বেটেলিয়ন বা নতুন যিখিনি চাকৰিৰ মকৰলৰ কাৰণে আবেদনো আৰম্ভ হ'ব। গতিকে ইয়াত দুই ধৰণৰ পৰীক্ষাৰ্থী থাকিব। এক হ'ল যিসকলে ইতিমধ্যে আপোনালোকে আবেদন কৰি থৈছিলে আপোনালোকৰ এই কেইদিনৰ ভিতৰতে এডমিট কাৰ্ডসমূহ আহিব আৰু এডমিট কাৰ্ডসমূহ অহাৰ লগে লগে আপোনালোকে জিলা ভিত্তিত য'ত যি ফিজিকেল টেষ্ট আছে সেই ফিজিকেল টেষ্টৰ কাৰণে যাব লাগিব। সেইখিনি হ'ল যোৱাবাৰ যিখিনি আবেদন কৰি থৈছিলে তাত বোধহয় ৬,০০০, ৫,০০০, ৬,০০০ চাকৰি আছে। সেই ৬,০০০ চাকৰি আছে। সেইখিনি হ'ল ৬,০০০ চাকৰিৰ কাৰণে আগতে আবেদন কৰি থোৱা। নিশ্চয়কৈ আমাৰ ইয়াতো তেনেকুৱা আবেদন কৰি থোৱা মানুহ আছে। কিমান আছে এই আবেদন কৰা? হাতখন দাওকচোন। বেছিভাগেই তাতে আবেদন কৰা। গতিকে আপোনালোকৰ পৰীক্ষা মোটামুটি ছেপ্টেম্বৰ মাহত হ'বই। গতিকে ছেপ্টেম্বৰ মাহ মানে বেছি দিন নাই। সেইসকলে অত্যন্ত গুৰুত্বপূৰ্ণভাৱে এতিয়াৰ পৰাই খুব চিনচিয়াৰলি কওক। তাৰ লগে লগে কিছু নতুন পোষ্ট যেনেকৈ আমি 10টা বেটেলিয়ন কৰিম আৰু বহুত 15,০০০ আৰক্ষীৰ চাকৰি খালী পদ আছে। সেই 15,০০০ 10টা